আজিৰপৰা পৰ্যটকৰ বাবে মুকলি হল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বহুকেইটা নতুন সংযোজনৰ সৈতে মুকলি হল কাজিৰঙাৰ নদী পৰ্যটন নৰপত সজাই পৰাই তোলা হৈছে কাজিৰঙা প্ৰথম অৱস্থাত উদ্যানখনৰ তিনিখন বনাঞ্চল পৰ্যটকৰ বাবে আংশিকভাৱে মুকলি কৰা হয় কহৰাৰ মিখিমুখৰ পৰা ডাফলাং হৈ ভৈচামাৰিলৈ জীপ চাফাৰী কৰিব পাৰিব পৰ্যটকসকলে একেদৰে বাগৰি আৰু বুঢ়াপাহাৰ বনাঞ্চলৰ কিছু অংশহে মুকলি কৰি দিয়া হয় পৰ্যটকৰ বাবে এই বৰ্ষত কহৰাৰ পৰিৱৰ্তে বাগৰি বনাঞ্চলত আয়োজন কৰা হৈছে পৰ্যটন বৰ্ষ বনমন্ত্ৰী চন্দ্ৰমোহন পাত্ৰৰ লগতে কেইবাগৰাকীও জনপ্ৰতিনিধিৰ অংশগ্ৰহণ এই অনুষ্ঠানত আনফালে পৰ্যটকৰ বাবে মুকলি কৰা হ'ল আজি ওৰাং ৰাষ্ট্ৰীয় উদ্যানো 2024-25 বৰ্ষৰ বাবে আনুষ্ঠানিকভাৱে মুকলি ওৰাং ৰাষ্ট্ৰীয় উদ্যান তথা ব্যাঘ্র প্ৰকল্প বহুসংখ্যক ৰাইজ আৰু প্ৰকৃতিপ্ৰেমীৰ উপস্থিতিত উদ্যানখন আনুষ্ঠানিকভাৱে মুকলি কৰে দৰং বন্যপ্ৰাণী প্ৰাধিকাৰী প্ৰদীপ্ত বৰুৱাই এই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান 2024-25 বৰ্ষৰ কাৰণে আজি 1 অক্টোবৰ তাৰিখে মুকলি কৰা হৈছে আৰু যোৱাবাৰ আমাৰ ৰেকৰ্ড ভংগ হৈছিল পৰ্যটকৰ কাৰণে এইবাৰ ভাবিছোঁ তাতোকৈ অধিক পৰ্যটক আহিব আগন্তুক অতি সোনকালে দুৰ্গা পূজা হ'ব দুৰ্গা পূজাৰ বন্ধৰ সময়ত আমি যথেষ্টখিনি পৰ্যটক পাম বুলি আশা কৰিছোঁ এতিয়া এইবাৰ আমাৰ মাননীয় মুখ্যমন্ত্ৰীৰ অলপতে আপোনালোকে জানে যে আমাৰ ইয়াত কেইবাখনো নাও ইয়াতে দিছে গতিকে কোনোবাই তেনেকৈ যদি কোনোবাই নাৱৰে ভ্ৰমণ কৰিব বিচাৰে তাহলে ভ্ৰমণ কৰিব পাৰিব আমাৰ নাও আছে আৰু তাৰ উপৰি অন্যান্য আমাৰ যিখিনি সুবিধা আগৰ পৰা আছে সেইখিনি আছে গতিকে কাজিৰঙাৰ যিটো ইনফ্ৰাষ্ট্ৰাকচাৰ যিটো আন্তঃগাঁথনি সেইটো ভালকৈ গঢ়ি তোলা হৈছে আৰু আমি ভাবোঁ যে টুৰিষ্টসকলৰ কোনো অসুবিধা নহয় আমি আমাৰ ইয়াৰে জীপ চাফাৰী সন্থা আৰু ৰাইজ আৰু আপোনালোকৰ বিশেষকৈ প্ৰেছক আমি আপোনাসকলৰ সহযোগ বিচাৰিছোঁ সকলোৰে যাতে কাজিৰঙাৰ গৰিমাটো পৃথিৱীত এতিয়া যিমান পৰিমাণে পৃথিৱীত কাজিৰঙাৰ গৰিমা বাঢ়িছে এই গৰিমা যাতে আকৌ বঢ়াব পাৰে তাৰ কাৰণে আমি সকলোৱে মিলি সকলোৰে প্ৰচেষ্টাত চৰকাৰো থাকিব তাত বন বিভাগকো থাকিব ৰাইজো থাকিব লাগিব সাংবাদিক বন্ধুসকলো থাকিব লাগিব আৰু কাজিৰঙাৰ ওচৰ পাজৰৰ ৰাইজো ইয়াত সহযোগ কৰিব লাগিব চাওক যোৱা বছৰটোত দেশী বিদেশী পৰ্যটকৰ সংখ্যা বহু পৰিমাণে বৃদ্ধি পাইছে দেশৰ প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰপতি ভূটানৰ ৰজা আহি যোৱাৰ পাছত আৰু পৃথিৱীৰ ৰাইজৰ বেছি দৃষ্টি আকৰ্ষণ হৈছে গতিকে মই ভাবোঁ যে এটা সুকীয়া পৰিৱেশ এইকেইটা দিন ইয়াত থাকিব এটা সুকীয়া পৰিৱেশ সকলোৱে দেখা পাব মই বন বিভাগক ধন্যবাদ জনাইছোঁ মাননীয় মুখ্যমন্ত্ৰীয়ে কাজিৰঙা অভয়াৰণ্যৰ বন্যপ্ৰাণী সুৰক্ষাৰ কাৰণেও যথেষ্ট ব্যৱস্থা গ্ৰহণ কৰিছে আৰু টুৰিষ্টৰ বাবেও কেতবোৰ নতুন পৰিকল্পনা কৰিছে